নমস্কাৰ বন্ধু বান্ধৱীসকল জব এডভাৰটাইজমেণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আছাম পুলিচ এছ আই এক্সামৰ ওপৰত এক গুৰুত্বপূৰ্ণ ন'টিচ আহিছে আছাম পুলিচ এছ আই ৰিটাৰ্ণ এক্সামটো নৱেম্বৰ বিছ তাৰিখৰ আগত অনুষ্ঠিত হ'ব অসমৰ চি এম সৰ্বানন্দ সোণোৱাল ডাইৰেক্ট আছাম পুলিচৰ লগত কণ্টেক্ট কৰিছিল ইয়াত আপুনি দেখিছে চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল হেজ ডাইৰেক্ট আছাম পুলিচ টু কণ্টেক্ট দ্য ৰিক্ৰুইটমেণ্ট এক্সাম ফৰ দ্য চাব ইনস্পেক্টৰ অৰ্থাৎ এছ আই প'ষ্ট উইট ইন নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি নৱেম্বৰ বিছ তাৰিখৰ আগত অনুষ্ঠিত হ'ব আৰু এই কথাটোৱে কালি আছাম পুলিচৰ ডি জি পিয়ে কালি এনাউন্স কৰিছে ইয়াত আপুনি দেখিছে ডি জি পি ভাস্কৰজ্যোতি মহন্ত কালি এনাউঞ্চ কৰিছে যে আছাম পুলিচৰ এছ আই এক্সামটো নৱেম্বৰৰ বিছ তাৰিখৰ আগত অনুষ্ঠিত হ'ব বন্ধু বান্ধৱীসকল গতিকে আপোনালোকে এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন হৈ লওক গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনিয়ে বন্ধু বান্ধৱীসকল আছাম পুলিচ এছ আইৰ কাৰণে মই ভালেকেইটা ভিডিঅ' বনাইছোঁ জেনেৰেল নলেজ ৰিজনিং আৰু আপোনাৰ মেথছৰ ওপৰত যদি আপুনি চাই ল'ব বিচাৰে ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংকবোৰ দি দিম তাত যাই কিনে আপুনি চাই ল'ব পাৰিব গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আৰু যদি আপুনি জব এডভাৰটাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব এনেকুৱা ধৰণৰ নটিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ